আশা কৰো আপোনালোক সকলো ভালে আছে জি অন্য এটা ভিডিও আপোনালোকক স্বাগতম জনাইছো দেখি চাইছে মই টেক্সু পিনি আছো কারণ আজি এতিয়া 7টা বজাতে মানে স্কুলত ম্যারাথন দৌ আছে যাব লাগিব কারণ জি কি আছিলে ৰাষ্ট্ৰীয় একতা দিবস সেইকাৰণে আপোনালোকক বহুত বহুত শুভেচ্ছা জনালোঁ ৰাষ্ট্ৰীয় একতা দিবসলৈ আৰু মই এতিয়া যাওঁ বৌ বাৰু দেখা যাব আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব ভিডিঅ'টো ধামাকা হ'বলৈ গুড মৰ্ণিং সকলোকে ডিকুয়ে বাৰু ভিডিঅ'টো আৰম্ভ কৰিলে তথাপিতো মই আপোনালোকৰ মাজলৈ এতিয়া আকৌ আহিছোঁ সকলোকে বহুত বহুত ধন্যবাদ ইমানখিনি মৰম দিয়াৰ কাৰণে ইমান মৰম দিছে আপোনালোকে মোৰ ভিডিঅ' কোৱালিটিটোও ভাল নহয় ভিডিঅ' এডিটিঙো কৰিব নাজানো তথাপিতো যে আপোনালোকে ইমান মৰম দিছে তাৰ বাবে বহুত বহুত একদম অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ এটা কথা কওঁ ডিকুটো এতিয়া স্কুল বহি স্কুল গ'ল মানে স্কুলৰ পৰা আহি পেলাইহে আপোনালোকে তাক দেখা পাব এতিয়াতো আৰু স্কুল ফুল ক্লাছ হ'ব গতিকে ভিডিঅ'টো লৈ ময়ে বনাই থাকিব লাগিব আপোনালোকে মৰম চেনেহ দি থাকিব আকৌ দেই এতিয়া এটা কথা কওঁ আহি আছোঁ ভিতৰলৈ কথাটো মানে এনেকুৱা মোৰ ভিডিঅ'টোৰ যোগেদিতো আপোনালোকে কিবা এটা শিকিব লাগিব হয়নে নহয় বাৰু গতিকে মইনো ঘৰত কি কৰোঁ কি বনাওঁ অকণমান হ'লেও তাৰ অকণমান ভিডিঅ' কৰি পেলাই আপোনালোকক দেখাম আপোনালোকে চাবচোন যদি ভাল পালে মানে ঘৰতো ট্ৰাই কৰি চাব যদি ভাল পায় দেই এতিয়া গাইছ স্কুলৰ পৰা আহি পাই গ'লোহি আৰু ববয়ে মোৰ মানে বহুত ভোক লাগিছে ববয়ে কি বনাইছে আজি চাওঁ আহক বব কি বনাইছে বব বব কি বনাইছে মোৰ ভোক লাগি আছিলে বব কি বনাইছে কম না মাছ আছে বা মাছ আছে নি মই মানে স্কুলৰ পৰা আহি পাইছোঁহে ৰাষ্ট্ৰীয় একতা দিৱস যে আজি দৌৰিব লাগে মানে মেৰাথন পাৰিলোঁ 10 নম্বৰত আহিব একগাল ল'ৰা ছোৱালী এক নম্বৰ আহিব নোৱাৰিলে 10 নম্বৰ আহি কথা ক'ব আহিছা একো নাই বাৰু তেওঁ বহুত মানুহ আছে তাৰপিছত এতিয়া এই ভাতকেইটা খোৱা ভাত খাই অলপ ৰেষ্ট লৈ পঢ়িব লাগিব তাৰপিছত অকণমান চাগে কিবা এটা দেখাবলৈ লৈ যাম তোমাক টিউচন চিউচন অহাৰ পিছত নে বব কি কি আছে আছিলেনো ভিডিঅ' কৈছা নেকি এয়া আজি মানে ৰ'দ দিছে যে সেইকাৰণে আচাৰ ঢাকনকেইটা খুলি খুলি থৈছোঁ আজি ৰ'দটো বৰ সুন্দৰ ৰ'দ এয়া চাওঁ কালি যে কৈছিলোঁ আচাৰ ঢাকনকেইটা সদায় ৰ'দত দিলে অকণমান অকণমান খুলি দিব লাগে জলকীয়াখিনি যে মই ধুনীয়াকৈ ধুই পেলাই শুকুৱাই ললো শুকুৱাই পেলাই এতিয়া মিহি মিহিকে অলপ কাটিম পাতল পাতলকে চাওঁ মই যে আপোনালোকক কৈছিলোঁ কাটি এয়া মোক কাটিলে একো নহয় বুলি চাওঁ মই কেনেকৈ কাটিছোঁ আপোনাক দেখিয়ে মোৰ চকুত ধৰিছে এয়া চাওক এনেকে এনেকে প্ৰথমতে জলকীয়াখিনি কাটিব কাটি পেলাই অকণমান শুকাবলৈ দিবা মোক দেখাবা বব দেখা যাব ন আচাৰ কেনেকৈ বনাই বব এয়া দেখাইছোঁ এয়া চাওক একেবাৰে সহজ প্ৰথমতে জলকীয়াখিনি এনেকৈ সৰু সৰুকৈ কাটি ল'ব কাটি পেলাই অকণমান লেৰেলিবলৈ দিব অকণমান বেছিও নহয় তাৰপিছত কি কৰিব এটা বৈয়ামত জলকীয়াখিনি ভৰাব ভৰাই পেলাই তাত অকল কেঁচা নিমখ দিব কেঁচা নিমখ দি পেলাই গোটেই জলকীয়াখিনি যাতে ভিজি হেৰি হৈ থাকে মানে সৰহকৈ দিব অলপ নিমখটো তাৰপিছত অকণমান কেঁচা তেল দিব সেই আচাৰটো আপোনালোকে খাই চাব একদম বছৰ বছৰ ধৰি লৈ বেয়া নহয় বনাই চাবচোন আৰু আচাৰ পুৰণা হ'লেহে বেছি ভাল লাগে মই কিন্তু আচাৰত যে ইমানখিনি আচাৰ বনাইছো মই একদম একেবাৰে ভিনেগাৰ নিনো ভিনেগাৰ নিদিয়াকৈ গোটেই আচাৰখিনি মানে ধুনীয়া হৈ থাকে খালি আপোনালোকে নিমখটো অকণমান বেছিকৈ দিব এতিয়া যে জলকীয়াখিনি মই আজি বনাম এটা বৈয়ামত অকল ভোট জলকীয়াই দিবি আপোনালোকে ঘৰত কৰি চাবচোন আকৌ এবাৰ কৈছো সৰুকে কাটি ল'ব কাটি লৈ পেলাই এটা বৈয়ামত ভৰাব সৰু বৈয়াম এটা ভৰাই পেলাই তাতে অলপ সৰহকে নিমখ দিব কেঁচা নিমখ দিব দেই নিমখটো ভাজি নিদিব সদায় কেঁচা নিমখ দিব কেঁচা নিমখটো দি পেলাই তাৰপিছতে আপোনালোকে তাত অকণমান কেঁচা তেল দি পেলাই ঢাকি চাবচোন মাজে মাজে ৰ'দত দিব ইমান ধুনীয়া হয় নহয় মোৰ যে মাথা চাথা বিষালে জলকীয়া অকণ খাই দিলে ভাল হয় ভাতৰ লগত যদি অকণমান এয়া জলকীয়া খাই দিওঁ নহয় মোৰ মাথা বিষ নাইকিয়া হৈ যায় এতিয়া কিমান কাটিছোঁ চোৱা গোটেইখিনি কাটি আগতে কিমান কাটি থাকোঁ ন একোৱেই নহয় আপোনালোকে কাটো বুলি কাটিব ই মোক পুৰিব পুৰিব সেইটো ভাৱ মনলৈ সেইটো ভাৱ মনলৈ নানিব তেতিয়াহে পুৰে হয়নে নহয় যেনেকৈ আমি যে কাতি বিহুত যে ৰবাব টেঙা খাইছিলোঁ যে মই কিমান কাটিলোঁ ভোট জলকীয়া হয়নে নহয় গতিকে ভাবোঁ দেই আগলৈ
লোহার নাকি লোহার নহ কিমান কাম কই থাকু মই এতি আপোনালোকে যে চাই থাকিব ভিডিওটো আৰু কি কি হবলে গৈ আছে দে হেলো গাইস এটা ফাইনালি মই এটো বনা আনিলো আৰু ববো এটা বেক কেমেৰা কই দেখাব ববো বেক কেমেৰা কই দেখাও কিনো এটো এটো মানে ঘৰ এনে পই আছিল মই সেখানে ভাবিলো বুলু এটো কিবা এটা বনাও সেখানে আপুনি দেখা যাওক এটো মানে জুঙালি জুঙালিটো খাসালো চাও কি বস্তু চাও দেখাই দিয়াচোন ইয়াত জুঙালি ফিট কৰি পেলাই বনাইছো দে কি জুঙা দিয়াচোন বাৰু চাও কি এইটো বস্তু মই এইচোন আমূলৰ পেহে এইটো টেমাটো আপোনাৰ ঘৰ পৰা যে নিজে নিছিলো যে এইটো এইটো এনেকে ঘূৰাই দিয়া নেকি ঘূৰালে জুঙালিয়ে জুঙাল হৈ যায় জুঙালিছে নে নাই জুঙালিছে চাওঁ বা আমাৰ ডিকুয়ে জানিছে দেই একদম বেলেগ ইঞ্জিনিয়াৰ দেখোন এনেও কাকাতকৈ বোলো মাথা অকণমান লগাই এইটোৱে বনাই দিওঁগৈ বা যদি ভাল লাগিছে ক'ব বনাবলৈ দিয়া তেখেতসকলক অকণ অকণ পোৱালি আছে নহয় সকলোৱে ঘৰতে ন বনাই পেলাই চাব এইবিলাক এনেই পেলাইহে দিয়ে তাৰমানে কি হয় স্কুলত টিচাৰ কৈ থাকোঁতে কেতিয়াবা হাতটো ভাঙি যায় টিচাৰ মানে চাৰ বাইদেউহঁতে এইফালে মুখখন ভালকৈ দেখা নাই সেইকাৰণে মই বোলো ভাবিছোঁ বেগটো বা এনেকৈ হ'লে এনেকৈ বাহিৰলৈ পেলাবলৈ দৰকাৰ নাই এনেকৈ ইয়াতে পেলাব পাৰি ন সেইকাৰণে মই এইটো বনাইছোঁ যদি আগৰ ভালকৈ দেখাই দিয়াচোন মই দেখাই দিওঁ দেখাই দিয়াচোন চাওক মানে জোঙালি জোঙালি হেৰিয়ে কৰিলোঁ এইটো জোঙালি নহয় বস্তুখিনি তাত পৰি যায় নেকি নাই নপৰ অ' মোক যা তোৰ ইমান ধুনীয়া বস্তু এটা বনাইছোঁ বা দেহা মাথা আছে দেই আমাৰ ন আৰু এটা বস্তু এটা বনাইছোঁ আপোনালোকে চাব আৰু মৰম দিব হ'ব মৰম দিব মৰম দিব দেই আমাৰ ডিকুয়ে ইমান কষ্ট কৰি আপোনালোকৰ কাৰণে এইটো বনাই আনিছে দেখাবলৈ কমেণ্ট কৰি জনাবচোন কেনেকুৱা লাগিছে কমেণ্ট আজি ভিডিঅ'টো আমি শেষ কৰোঁ হওক আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু কি কৰিব লাগে শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো আজি ইমানেই আৰু বিশেষ বনাব নোৱাৰিলোঁ কাইলৈ ভাল মানে নতুন ভিডিঅ' এটা লৈ আকৌ আপোনালোকৰ মাজলৈ আহি আছোঁ কাইলৈ ভিডিঅ'টো চাই ভাল পাব কাইলৈ মানে মোৰ আপোন মানে মানুহক দেখাবলৈ গৈ আছোঁ মোৰ ফেমিলি মেম্বাৰক কাইলৈ দেখা পাব গতিকে ভিডিঅ'টো মিছ নকৰিব দেই আকৌ মানে আগৰ ভিডিঅ'কেইটা যেনেকৈ মৰম দিছে এতিয়াও তেনেকৈ মৰম দি যাব বহুত বহুত ধন্যবাদ আজিলৈ বাই বাই কাইলৈ লগ পাম।